শোণিতপুৰৰ বালিপৰাত বন্যহস্তীৰ উপদ্ৰৱ। বালিপৰাৰ দ পথাৰত সজাল ধৰা ধাননিত তাণ্ডৱ হাতীৰ। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ প্ৰৱেশ কৰি তাণ্ডৱ চলোৱা হাতীক শংকিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল। এটা প্ৰকাণ্ড বনৰীয়া হাতীয়ে ইফালৰ পৰা সিফাললৈ তহিলং কৰি ফুৰা দৃশ্য আপোনালোকে দেখিছে, আৰু শীঘ্ৰে হাতীটোক খেদি পঠিয়াবৰ বাবে বন বিভাগক ব্যৱস্থা গ্ৰহণ কৰিবলৈ ৰাইজে আহ্বান জনাইছে। কিন্তু বন বিভাগে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিও হাতীটোক এই পৰ্যন্ত সেই সজাল ধৰা ধাননি পথাৰৰ পৰা উভতাই পঠিয়াব পৰা নাই, যাৰ বাবে কৃষক ৰাইজে এতিয়া মূৰে কপালে হাত দিব লগা অৱস্থাৰ সৃষ্টি হৈছে।